ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই দুআষাৰমান ক'বলৈ আগবাঢ়িছোঁ। এই চেনেলটো মই খোলাৰ একমাত্ৰ কাৰণ হ'ল মই যিখিনি ক্ৰাফ্টৰ কাম কৰি আছোঁ সেই কামখিনি যাতে আপোনালোকক দেখাব পাৰোঁ আৰু মোক অনুসৰণ কৰি যাতে বেলেগেও এই কামখিনি শিকিব পাৰে তাৰ উদ্দেশ্যে মই এই চেনেলটো খুলিছোঁ। উড এণ্ড বেম্বো ক্ৰাফ্ট। বাহিৰৰ দেশত যেতিয়া বস্তুখিনি আমাৰ যায় ডেমেজ হৈ গ'লে এটা বেয়া মেছেজ আহে ওচৰ ছাইডত আপোনাৰ স্ক্ৰীনৰ ছাইডত আপোনালোকে চাব পাৰিব। মই আছাম ষ্টেট বেম্বো মিছনৰ তৰফৰ পৰা NECBDCত মই ট্ৰেইনিং লৈছিলোঁ। বাঁহৰ শিপাত মই যিখিনি কাম কৰোঁ বা ইনষ্ট্ৰুমেণ্ট যিখিনি কৰোঁ, কাঠৰ যিখিনি কৰোঁ, সেই বস্তুখিনি ডেমেজ নহ'বৰ কাৰণে ট্ৰিটমেণ্ট কেনেকৈ কৰে তাৰ ওপৰত মই ট্ৰেইনিং লৈ আহি সম্পূৰ্ণ প্ৰচেছত মই বৰ্তমান কামখিনি কৰিছোঁ।